नमस्कार बंधु बान्धवी अकल मैं पिंके आपनालोक सकलोके पुनर्बार स्वागत जानाइछो आमार चेनेलर नतुनटा भिडिओर माजले आशा करू आपनालोक बहुत बेसी भाले आसे आमारो भाल आपनालोकर आशीर्वाद आजि आकौ नतुन भिडिओ एटा आपनालोकर माजले आगबहालु भिडिओटो साबोसुन आरु हेखत कमेन्ट करि जानाबोले नापाहिबो भिडिओटो चाइ केनेकुवा पाले तेन्ते होले बोलोक आजि मोर भिडिओटोर माजले रातिपुवा शुई उठि सोताल घर सारि पेलाइ गा पा धुई आहि एया मय घरते थका आमार गोसाई घर भाग सारि मुछि साफा करि पेलाइ एतिया रातिपुवार बन्ति भाग दिलम रातिपुवा गा पा धुई आहि पेलाइ मोर प्रथम काम एयाय तार पछत मोर दिनटो आरम्भ हय आरु एनेदरे आरु भाबिलु आजि एने धरणे भिडिओटो आरम्भ करू आरु आपनालोकौ भाल पाब साय हे कारणे भाबिलु एने धरणे आरम्भ करू ৰাতিপুৱা গোসাঁই ঘৰত বন্তি ভাগ দি পেলাই এতিয়া আহিছোঁ চাহ দিবৰ কাৰণে চাহ বাকী লৈছোঁ আমি সকলোৱে মিলি চাহ খাই লওঁ আৰু আমি এনেধৰণেই পাকঘৰতে বহি সকলোৱে মিলি চাহ খাওঁ এয়া ঘিলা পিঠা আৰু মালভোগ কল মই আচলতে ঘৰত বনোৱা বস্তু বেছি ভাল পাওঁ সেইকাৰণে মই ঘৰত বনাই যিকোনো বস্তু থৈ দিওঁ আৰু চাহৰ লগত খাওঁ বিস্কুট বা এনেকুৱা ধৰণৰ বস্তুবিলাক মই খাই ভাল নাপাওঁ সেইকাৰণে ঘৰতে বনাই লওঁ এইফালে মানুহজনে ফালি আছে খৰি কিয়নো আমাৰ দৈনন্দিন জীৱনত গেছতকৈও খৰি ব্যৱহাৰটো বেছি হয় সেইকাৰণে আমাক খৰি বেছি লাগে সেইকাৰণে খৰি অলপ ফালি দিছে ৰ'দটো ওলাই আহিছে যিহেতু সেইকাৰণে খৰিখিনি ফালি দিলে শুকায়ো যাব সেইকাৰণে ফালি আছে ৰ'দটো ওলাই অহা দেখি পেলাই মই পিঠাগুড়ি অলপ খুন্দিছিলোঁ সেইখিনি ৰ'দত দি দিওঁ কাৰণ যিহেতু মই ঘৰুৱা বস্তু বেছি খাওঁ চাহৰ লগতে হওক বা যিকোনো সেইকাৰণে মই পিঠাগুড়ি মোৰ ওচৰত থাকেই সেইকাৰণে মই পিঠাগুড়িখিনি খুন্দা পিঠাগুড়িখিনি শুকাবৰ বাবে ৰ'দত দি দিছোঁ আৰু আমাৰ ঘৰলৈ আলহী দুলহী আহিলেও মই নিজে বনোৱা বস্তু এটা নিদিলে ভাল নালাগে সেইকাৰণে মই এনেদৰে পিঠাগুড়ি হওক বা যিকোনো এনেকৈ বনাই থৈ দিওঁ এতিয়া আহিছোঁ মই বাৰীলৈ কাৰণ বাৰীতে আছে এটা কলডিল আৰু সেই কলডিলটোকে নিবলৈ আহিছোঁ
কলডিলখিনি ধুনিয়াকে সিজি গৈছে আৰু সকছন কোলা পৰি যোৱা নাই এতিয়া মই কলডিলখিনি এটা ফুটা থকা খৰাহিত কাহি লম পানীখিনি নিগৰিবৰ কাৰণে আৰু পানীখিনি মই পেলাই নিদো এই পানীখিনি মই এই কলডিলৰ ৰেচিপিটোতে ব্যৱহাৰ কৰিম কিয়নো কলডিলৰ পানীখিনি যদি পেলাই দিও কলডিল খোৱা কোনো লাভেই নহব নহয় জানো সকলোৱে জানে ইয়া মই কাহি ললো কলডিলখিনি ঠাণ্ডা হয় মানে ভাবিলোঁ কেৰাহীখন পাতি পেলাই দাইলখিনিও পাতি দিওঁ জুইটো যিহেতু জ্বলিয়ে আছে এতিয়া মই দাইলখিনিকে পাতি ল'ম আৰু এইফালে বতৰটো চকচোন ৰাতিপুৱা ইমান ধুনীয়াকৈ ৰ'দ দিলে এতিয়া আকৌ ডাৱৰীয়া কৰি আনিছে বৰষুণ দিব পাৰে এতিয়া কলডিলখিনি ঠাণ্ডা হৈ গ'ল মই কলডিলখিনি পটাত পিচি ল'ম আৰু কলডিলখিনিও পটাত কেলৈ পিচিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব তেতিয়া গম পাব আপোনালোকে কলডিলখিনি মিক্সিটো পিচিব পাৰে মিক্সিত পিচিলে বেছি পনীয়া নিচিনা হৈ যায় সেইকাৰণে মই পটাতে এনেধৰণে পিচি লৈছোঁ এইফালে ধুনীয়াকৈ দাইলখিনি সিজিও গ'ল আৰু ইয়াতে মই এতিয়া নিমখ হালধি জোখমতে দি দিছোঁ নিমখ হালধি দি দিয়াৰ পিছত দাইলখিনি মই এতিয়া তেল মাৰি ল'ম দাইলখিনি তেল মাৰিবৰ কাৰণে কেইটামান মেথি গুটি দি দিছোঁ আৰু মেথি গুটিকেইটা ফুটি উঠিলত মই দি দিছোঁ ইয়াতে নৰসিংহ পাতে তেল মাৰিলে দাইলকণ খাবলৈ খুব ভাল লাগে এতিয়া এইখিনি পকি গ'লত মই দাইলখিনি ঢালি দিছোঁ আৰু ওপৰত বহুত বৰষুণ দিছে আপোনালোকে চাউণ্ডটো নিশ্চয় শুনিছে বৰষুণ আৰম্ভ হৈ গ'ল আৰু এয়া চাওকচোন কিমান বৰষুণ দিছে দাইলখিনি যিহেতু হৈ গ'ল এতিয়া মই কলডিলৰ ৰেচিপিটো বনাবৰ কাৰণে ডিম তিনিটা এনেধৰণে ভাঙি লৈছোঁ ডিমকেইটা ভাঙি হৈ গ'লত ইয়াতে মই অকণমান নিমখ দিছোঁ আৰু জলকীয়া দুটামান কাটি দিম আপোনালোকে যদি ব্যৱহাৰ কৰে ইয়াত জলকীয়া গুড়ি ব্যৱহাৰ কৰিব পাৰে এতিয়া মই ধুনীয়াকৈ ডিমখিনি ফেটি ল'ম যিমান ফেটিব পাৰে সিমান ভাল এই ৰেচিপিটোত আৰু এয়া মোৰ ফেটি হৈ গ'ল আৰু ফেটি হৈ যোৱাৰ পিছত এতিয়া যিখিনি মই কলডিল পিচি লৈছিলোঁ সেই কলডিলখিনি ইয়াতে দি পেলাই আকৌ ডিম আৰু কলডিল ভালকৈ ফেটি ল'ম আজি মোৰ ভিডিঅ'টোত আপোনালোকে হুলস্থুলৰ নিচিনা শুনিছে মানে ওপৰত বৰষুণ দি আছে যে সেইকাৰণে এতিয়া মই এটা টিফিন বাতি লৈছোঁ আৰু তাতে অকণমান মিঠাতেল দি পেলাই গোটেই টিফিন বাতিটোত মিঠাতেলখিনি সানি ল'ম যিখিনি ডিম আৰু কলডিলৰ বেটাৰ সেইখিনি মই এই টিফিনটোতে বাকি দিছোঁ তাৰ পৰা সাঁফৰখন মাৰি পেলাই মই গৰম পানীত মানে পানী উতলা পানী ষ্টিম কৰিম কেৰাহীখন পাতি দি পেলাই এতিয়া মই যিমান পৰিমাণৰ পানী লাগে সিমান পৰিমাণৰ পানী দি দিম
বেছি পানী নাই দিয়া বাৰু। এতিয়া মই টিফিনৰ হাফৰটো মাৰি দিছোঁ ধুনীয়াকৈ, আৰু ইয়াতে মই এখন প্লেট দি দিছোঁ। এই প্লেটখন মই এনেকুৱা ধৰণৰ ৰেচিপি বনাবৰ কাৰণেই ব্যৱহাৰ কৰোঁ। আৰু ইয়াতে আৰু অলপ পানী দি দিছোঁ। তাৰ পৰা এতিয়া মই ইয়াতে কাঁহী এখন দি পেলাই ঢাক মাৰি কমেও 20 মিনিটমানৰ কাৰণে ঢাকি দিম। আৰু বৰষুণ পূৰা দিয়ে আছে, এৰাই নাই এতিয়ালৈকে। কলডিলৰ ৰেচিপিটো হৈ আছে, আৰু তাৰপাছত মই এতিয়া নহৰু আৰু আদা এইবিলাক গুচাই লৈছোঁ, এই ৰেচিপিটোত ব্যৱহাৰ হ'ব। নহৰু আদা জলকীয়া পিঁয়াজ সকলোখিনি পিচি হৈ যোৱাৰ পিছত এতিয়া মই দুটা বিলাহী লৈছোঁ, আৰু এই বিলাহী দুটাও মই পটাতে পিচি লওঁ। আৰু ওপৰত মেঘে খুব গাজি আছে, আপোনালোকে অলপ অলপ চাউণ্ডটো নিশ্চয় শুনিছে চাগে। আচলতে এনেকুৱা বতৰত ভিডিঅ' আৰম্ভ কৰিবলৈ খুব বেয়া, পিকচাৰ কোৱালিটিটো একেবাৰে বেয়া হয়। তথাপিতো আৰম্ভ কৰিছোঁ মানে ৰাতিপুৱা বতৰটো ভাল আছিলে, তাৰ মাজতে বেয়া হৈ গ'ল, কি কৰিব আৰু। এতিয়া কলডিলৰ ৰেচিপিটো হৈছে নাই চাইছোঁ কাঁহীখন দাঙি পেলাই, আৰু এতিয়া টিফিন বাতিটো আনিব লাগিব কাৰণ পানীটো তলত শুকাই গুচি গ'ল। এয়া চাওক ধুনীয়াকৈ হৈ গৈছে, মানে কেকৰ নিচিনাকৈ আৰু হৈ গৈছে। মই ছাইডটো অকণমান কাটি লৈছোঁ, আৰু এতিয়া মই ইয়াতে টিফিন বেগটোতে কাটি ল'লোঁ আৰু টুকুৰা টুকুৰকৈ এনেধৰণে উঠাই আনিছোঁ। আপোনালোকে এনেধৰণে যি বনাই নাই খোৱা এবাৰ বনাই খাই চাব। এতিয়া এই টুকুৰাখিনি মই ৰিফাইন তেলত ফ্ৰাই কৰি ল'ম। আপোনালোকে যদি ফ্ৰাই নকৰোঁ বুলি ভাবে তেনেধৰণেও দি দিব পাৰে, কিন্তু ফ্ৰাই কৰিলে কি হয় একদম মাংসৰ নিচিনা লাগে খাবৰ কাৰণে আঞ্জাখনত। আপোনালোকে এবাৰ এনেধৰণে বনাই খালে নিশ্চয় গম পাব। মই ইয়াক ফ্ৰাই কৰি লৈছোঁ ধুনীয়াকৈ। কলডিলৰ টুকুৰাখিনি ভজা হৈ গৈছে, আৰু একেখিনি তেলতে মই দুখিলা তেজপাত আৰু এটা পিঁয়াজ কুটি লৈছিলোঁ, সেয়া দি দিছোঁ। ইয়াত ধুনীয়াকৈ মই ভাজি ল'ম, আৰু ইয়াতে মই আদা নহৰু আৰু পিঁয়াজ জলকীয়া পেষ্টটো দি পেলাই এইটো ধুনীয়াকৈ ভাজি ল'ম। এইখিনি ভজা হৈ গ'লত ইয়াতে মই এতিয়া বিলাহীৰ পেষ্টটো দি দিছোঁ, যি দুটা বিলাহী মই পটাত পিচি লৈছিলোঁ, সেয়াও ধুনীয়াকৈ ভাজি ল'ম। এতিয়া ইয়াতে মই হালধি আৰু নিমখ জোখমতে দি ল'ম। মচলাৰ পেষ্টটো ধুনীয়াকৈ ভাজি হৈ গৈছে আৰু তেল ওলাই গৈছে। ইয়াতে মই যিখন কলডিল সিজোৱা পানী আছিলে সেই কলডিল সিজোৱা পানীকণ দি দিছোঁ, আৰু তাৰ ওপৰতে আৰু অকণ পানী দি দিছোঁ। তেতিয়া টুকুৰাখিনি ইয়াত ডুব যাব, ভাল হ'ব আৰু সিজিলে তেতিয়া ধুনীয়া হ'ব। এয়া মই টুকুৰাখিনি দেখাই দিছোঁ, চাওকচোন এয়া এটা টুকুৰা দেখাই দিছোঁ একদম মাংসৰ টুকুৰা নিচিনা। এতিয়া মই এটা এটা টুকুৰাকৈ মই এই জোলখনত দি যাম। এই কলডিলৰ চব্জিখনত মই কোনো ধৰণৰ মচলা ব্যৱহাৰ কৰা নাই। আপোনালোকে যি মচলা ব্যৱহাৰ কৰোঁ বুলি ভাবে জিৰা ধনিয়া বা তেনেকুৱা ধৰণৰ চব্জি মচলা ব্যৱহাৰ কৰিব পাৰে। মই কোনো ধৰণৰ মচলা এতিয়ালৈকে ব্যৱহাৰ নাই কৰা। মচলা ব্যৱহাৰ নকৰিলেও খাই খুবেই ভাল লাগে। এয়া মোৰ ধুনীয়াকৈ হৈ গৈছে, এইফালে মোৰ ভাতকেইটাও হৈ গ'ল দুপৰীয়াৰ।